মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী 3.1 পাঠটোৰ কুৱেশ্যন নম্বৰ 2 কৰিব ওলাইছোঁ। ইয়াত আমাক দিয়া আছে A1/A2, B1/B2 আৰু C1/C2 অনুপাতকেইটা ৰিজাই তলৰ ৰৈখিক সমীকৰণৰ জোৰকেইটাই বুজোৱা ৰেখা দুটাই এটা বিন্দুত কাটিবনে, সমান্তৰাল হ'বনে, লগলগা হ'ব নিৰ্ণয় কৰিব দিছে। কুৱেশ্যন নম্বৰ 1 টো দিয়া আছে। আমি বহীত লিখি লৈছোঁ 5x - 4y + 8 = 0 আৰু 7x + 6y - 9 = 0। ইয়াতে আমাৰ এতিয়া A1/A2, B1/B2 আৰু C1/C2 আমি মিলাব লাগিব। আমি আগৰ পাঠটোত ইতিমধ্যে আলোচনা কৰিছোঁৱেই যে যদি A1/A2 ≠ B1/B2 হয়, তেতিয়াহ'লে দুয়োডাল ৰেখাই পৰস্পৰ এটা বিন্দুত কটাকটি কৰিব আৰু এটা অদ্বিতীয় সমাধান থাকিব আৰু সংগত হ'ব। 2 নম্বৰ কণ্ডিশ্যনটো আছিলে A1/A2 = B1/B2 = C1/C2 হ'লে দুয়োডাল ৰেখা মিলি যায়, তেতিয়া অসীম সংখ্যক সমাধান থাকিব আৰু সংগত হ'ব। 3 নম্বৰ কণ্ডিশ্যনটো আছিলে যদি A1/A2 = B1/B2 ≠ C1/C2 হয়, তেতিয়া দুয়োডাল ৰেখা সমান্তৰাল হ'ব আৰু কোনো সমাধান নাথাকে, আৰু সমাধান নাথাকিলে অসংগত হয়। আমি এতিয়া এই তিনিটা কণ্ডিশ্যন আমাক দৰকাৰ হ'ব। ইয়াতে x-ৰ সহগটো হ'ব A1, y-ৰ সহগটো হ'ব B1 আৰু এই ধ্ৰুৱকটো হ'ব C1। ঠিক সেইদৰে ইয়াত x-ৰ সহগটো হ'ব A2, y-ৰ সহগ B2 আৰু এই ধ্ৰুৱকটো হ'ব C2। আমি প্ৰথমতে লিখিব লাগিব A1/A2। A1/A2 তাৰ মানে 5/7। x-ৰ সহগকেইটা A1 আৰু A2 হ'ব। এবাৰ আমি লিখিব লাগিব B1/B2। B1 মানে হৈছে -4 আৰু B2 মানে হৈছে +6। ইয়াতে এই অনুপাতকেইটা যিহেতু সমান হোৱা নাই, আমি C1/C2 উলিয়াব দৰকাৰ নাই। আমি লিখিব লাগিব A1/A2 ≠ B1/B2। আমাৰ এই প্ৰথম কণ্ডিশ্যনটো আমি পাম A1/A2 ≠ B1/B2। তাৰ মানে এই দুটা সমান হোৱা নাই, ইহঁত সমান হোৱা নাই। এইটো আমাৰ প্ৰথম কণ্ডিশ্যনটো হ'ল। তেতিয়া আমি লিখিব লাগিব যে এতেকে ৰেখা দুডালে পৰস্পৰ এটা বিন্দুত কটাকটি কৰিব। এতেকে ৰেখা দুডালে এটা বিন্দুত কাটিব। এবাৰ আমি কুৱেশ্যন নম্বৰ 2 টো কৰোঁ। আমাক দিয়া আছে 9x + 3y + 12 = 0 আৰু 18x + 6y + 24 = 0। আমি অংকটো বহীত লিখি ল'লোঁ। এতিয়া ইয়াতে এইটো হৈছে A1, B1, C1 আৰু এইটো হৈছে A2, B2, C2। আমি প্ৰথমতে A1/A2 লিখিম। A1/A2 তাৰ মানে 9/18। 9/18 লিখিলোঁ। ইহঁতক 9ৰে হৰণ যায়, 9ৰে 9ক এবাৰ যায় আৰু 18ক দুবাৰ যায়। এইটো কটাকটি কৰিলে 1/2 থাকিব। এইবাৰ আমি লিখিব লাগিব B1/B2। B1 মানে হৈছে 3 আৰু B2 মানে হৈছে 6। তাৰ মানে লিখিব লাগিব 3/6। এই দুয়োটাকে 3ৰে হৰণ যায়, 3 × 3, 3 × 2 = 6। 3ৰে কটাকটি কৰিলে ইহঁতক 1/2 থাকিব। এবাৰ আমি লিখিব লাগিব C1/C2। C1/C2। ইয়াতে আমাৰ C1 মানে হৈছে 12 আৰু C2 মানে হৈছে 24। ইহঁত দুয়োটাকে 12ৰে হৰণ যায়, 12 × 12, 12 × 2 = 24। কটাকটি কৰিলে আমি ইয়াত 1/2 পালোঁ। ইয়াত আমি দেখিলোঁ যে A1/A2 1/2 হ'ল, B1/B2 1/2, C1/C2 1/2। তাৰ মানে গোটেইকেইটা সমান। গতিকে A1/A2 = B1/B2 = C1/C2। এই গোটেইকেইটা সমান হৈ গ'ল। এতিয়া আমাৰ 2 নম্বৰ কণ্ডিশ্যনটো হ'ব A1/A2 = B1/B2 = C1/C2। এনেকুৱা হ'লে কি হয়, দুয়োডাল ৰেখা মিলি যায় বা লগলগা হয়। আমি লিখিব লাগিব ৰেখা দুডাল মিলি যাব নাইবা লগলগা হ'ব। এতেকে ৰেখা
দুডাল মিলি যাব বা লগ লগা হ'ব ইয়াতে অংকটো শেষ এবাৰ আমি কুৱেশ্যন নম্বৰ 3টো কৰিম কুৱেশ্যন নম্বৰ 3টো আমাক দিয়া আছে 6x minus 3y plus 10 is equal 0 আৰু 2x minus y plus 9 is equal 0 তে আমি অংকটো বহিত লিখি ললো এতিয়া এটো হ'ব a1 এটো b1 এটো c1 আৰু এটো a2 b2 c2 ইয়াতে আমাৰ প্ৰথমতে আমি লিখিব লাগিব a1 by a2 a1 মানে হৈছে 6 আৰু a2 মানে হৈছে 2 তাৰ মানে 6 by 2 6 by 2 ইয়াতে 2 ৰে 6ক 3 বাৰ হৰণ যায় is equal 3 থাকিব এবাৰ আমি লিখিব লাগিব b1 by b2 তে b1 মানে হৈছে ওপৰত -3 y ৰ সহগ -3 আৰু তলত b2 মানে হৈছে y ৰ সহগ ইয়াতে এটা 1 আছে তে -1 হ'ব তে আমাৰ ইয়াতে মাইনাস মাইনাস কেনসেল যাব 3 by 1 তাৰ মানে 3ক একেৰে হৰণ কৰিলে 3 বাৰ যায় এবাৰ আমি লিখিব লাগিব c1 by c2 এটো হল c1 এটো হৈছে c2 তাৰ মানে 10 by 9 ইয়াত আমি দেখিলো যে এই প্ৰথমৰ দুটা সমান হৈছে কিন্তু এটো সমান হোৱা নাই তে আমি লিখিম a1 by a2 সমান b1 by b2 not is equal c1 by c2 a1 by a2 is equal b1 by b2 not is equal c1 by c2 এইটো আমাৰ কন্ডিশন নম্বৰ 3 হৈ আছিল a1 by a2 is equal b1 by b2 not is equal c1 by c2 এনেকুৱা হলে কি হয় দুয়োডাল ৰেখা সমান্তৰাল হ'ব তে আমি লিখিব লাগিব এতেকে ৰেখা দুডাল সমান্তৰাল হ'ব ইয়াতে আমাৰ অংকটো শেষ এবাৰ আমি কোৱেশ্চন নম্বৰ 3 টো কৰিম ইয়াত আমাক কৈছে যে a1 by a2 b1 by b2 আৰু c1 by c2 অনুপাত কেইটা ৰিজাই নিৰ্ণয় কৰা তলৰ ৰৈখিক সমীকৰণৰ জোৰ কেইটা সংগত নে অসংগত আমি ইহঁতক সংগত নে অসংগত বাছিব লাগিব এক নম্বৰ অংকটো দিছে 3x + 2y = 5 আৰু 2x - 3y = 7 তে আমি অংকটো বহিত লিখি ললো এটা প্ৰথম সমীকৰণটো দিয়া আছে 3x + 2y = 5 আমি 5ক বামহাতে লৈ আহিম ইয়াক আমি লিখিব লাগিব 3x + 2y 5 টো বামহাতে আহিলে মাইনাস হৈ যাব ইয়াতে 0 থাকিব এবাৰ আমি এই সমীকৰণটোকো ইয়াক লিখিব লাগিব 2x - 3y আৰু 7 টো বামহাতে আহিলে -7 হ'ব ইয়াতে 0 থাকিব এতিয়া আমাৰ আৰু এটো হৈছে a1x + b1y + c1 = 0 আৰু a2x + b2y + c2 = 0 এতিয়া আমি a1 by a2 লিখিব লাগিব a1 by a2 তে ইয়াতে a1 by a2 মানে হৈছে 3 by 2 এবাৰ আমি b1 by b2 লিয়াম b1 মানে হৈছে 2 আৰু b2 মানে হৈছে -3 তাৰ মানে 2 by -3 এতিয়া এই দুটা সমান হোৱা নাই তে আমি c1 by c2 উলিয়াব দৰকাৰ নাই তে আমি লিখিব লাগিব এতেকে a1 by a2 not is equal b1 by b2 আমাৰ এই ফাৰ্স্ট কন্ডিশনটো হৈছে কি সংগত হ'ব যদি a1 by a2 not is equal b1 by b2 হয় তেনেহলে ইহত কি হয় সংগত হয় সংগত হ'ব ইয়াতে আমাৰ অংকটো শেষ 2 নম্বৰ কোৱেশ্চনটো আমাক দিয়া আছে 2x - 3y = 8 আৰু 4x - 6y = 9 তে আমি অংকটো বহিত লিখি ললো এতিয়া আমি ইয়াক আৰহিত সজাই লিখো ইয়াক লিখিব লাগিব 2x - 3y আৰু 8 টো বামহাতে লৈ আহিলে -8 হ'ব এতিয়া 0 থাকিব আৰু এই সমীকৰণটো আমি লিখিব লাগিব 4x - 6y 9 টো বামহাতে লৈ আহিলে -9 হ'ব ইয়াতে আমাৰ 0 থাকিব এতিয়াটো হৈছে a1 b1 c1 ইয়াতে এটো a2 b2 c2 তে আমি এতিয়া ইয়াতে a1 by a2 লিখিলো তে a1 by a2 তাৰ মানে 2 by 4 2 by 4 কাটাকাটি কৰিলে
2ৰে 2 গুণ 2 2 দুগুণ 4 এতিয়া আমাৰ এইটো 1/2 হ'ব এবাৰ আমি b1 by b2 উলিয়াম তে b1 মানে হৈছে ইয়াতে -3/-6 হ'ব -3/-6 ইয়াতে আমাৰ মাইনাছে মাইনাছে কেনসেল যাব 3 গুণ 3 3 দুগুণ 6 কাটাকাটি কৰিলে এইখিনিও 1/2 হয় এবাৰ আমি c1/c2 উলিয়াম তে c1/c2 তাৰ মানে -8/-9 দুইফালে মাইনাস মাইনাস কেনসেল যাব 8/9 থাকিব তে আমি ইয়াতে পালো এই দুটা সমান হৈছে কিন্তু এটো সমান হোৱা নাই তে আমি লিখিব লাগিব এটাকে a1/a2 is equal b1/b2 not is equal c1/c2 তে এটো আমাৰ 18 নম্বৰ শৰ্ত আছিল a1/a2 is equal b1/b2 not is equal c1/c2 তে এই কন্ডিশনটো যদি হয় আমি লিখিব লাগিব অসংগত হ'ব তে আমি লিখি দিম এটাকে অসংগত হ'ব ইয়াতে আমাৰ এটো অংক শেষ question number 3 টো আমাক দিয়া আছে 3/2x plus 5/3y is equal 7 আৰু 9x minus 10y is equal 14 অংকটো আমি বহিত লিখি ললো ইয়াক আমি প্ৰথমতে আৰহিত সজাই লিখিব লাগিব প্ৰথম সমীকৰণটো লিখিব লাগিব 3/2x plus 5/3y আৰু এই 7 টো আমি বাওঁহাতে লৈ আহিলে 7 হ'ব is equal to 0 এতিয়া এই সমীকৰণটো লিখিম 9x minus 10y আৰু আমাৰ এই 14 টো বাওঁহাতে আহিলে -14 is equal to 0 ইয়াতে আমাৰ এটো হ'ব a1 এটো হ'ব b1 এটো হ'ব c1 আৰু ইয়াত এটো b2 c2 এতিয়া আমি a1/a2 লিখিব লাগিব a1 মানে হৈছে 3/2 3/2 ওপৰত লিখিব লাগিব আৰু তলত a2 আছে a2 মানে হৈছে 9 ইয়াক আমি লিখিব লাগিব ওপৰত যেহেতু 3 আছে আমি ওপৰত 3 লিখি ললো এই তলৰ 2 টো তলত নামি আহিব আহিলে 9 লগত পূৰণ হৈ যাব এতিয়া ইহতক লিখিব লাগিব 3 ৰে হৰণ যায় 3 গুণ 3 3 3 গুণ 9 ওপৰত থাকিলে 1 তলত থাকিলে 3 পূৰণ 2 6 হ'ব এবাৰ আমি লিখিব লাগিব b1/b2 b1 মানে ইয়াত আছে 5/3 ওপৰত লিখিম 5/3 আৰু b2 মানে হৈছে তলত -10 এতিয়াতে আমাৰ ওপৰত যেটো 5 আছে 5 টো ওপৰত লিখি লওঁ তলত -10 আছে লিখি ললো আৰু এই তলৰ 3 টো তলত নামি আহিব আহিলে পূৰণ হৈ যাব এতিয়া ইহতক 5 ৰে হৰণ যায় 5 গুণ 5 5 দুগুণ 10 আগত যেহেতু চিন এটা মাইনাস আছে তে মাইনাস লিখিলো ওপৰত থাকিলে 1 তলত 2 3 পূৰণ কৰিলে 6 হ'ব তে ইয়াতে আমি এটো পালো 1/6 আৰু এটো পাইছো -1/6 তো এইকিটা সমান হোৱা নাই তে আমি লিখিব লাগিব a1/a2 not is equal b1/b2 এটো আমাৰ এই ফাৰ্স্ট কন্ডিশনটো আছিল তে এনেকা যদি হয় আমি লিখিব লাগিব সংগত হ'ব এটাকে সংগত হ'ব ইয়াতে আমাৰ অংকটো শেষ question number 4 টো আমাক দিয়া আছে 5x minus 3y is equal 11 আৰু -10x plus 6y is equal -22 আমি অংকটো বহিত লিখি ললো এতিয়া আমি ইহতক আৰহিত সজাই লিখিব লাগিব তে প্ৰথম সমীকৰণটো লিখিব লাগিব আমি 5x minus 3y এই 11 টো আমি বাওঁহাতে লৈ আহো -11 হৈ যাব এটো হ'ব 0 আৰু এই সমীকৰণটো আমি লিখিব লাগিব -10x plus 6y এই -20 টো আমি বাওঁহাতে লৈ আহিলে +22 হৈ যাব is equal 0 থাকিব এতিয়া আমাৰ এটো হৈছে a1 b1 c1 এটো হৈছে a2 b2 c2
তে আমি এটা লিখিব লাগিব a1 by a2 ইয়াতে a1 by a2 মানে হৈছে 5 by minus 10 5 by minus 10 ইহঁতক 5 হৰণ যায় 5 গুণ 5 5 দুগুণ 10 তে চিনটো যিহেতু আগত মাইনাছ আছে মাইনাছ দিলোঁ আৰু 1 by 2 থাকিব এবাৰ আহিব b1 by b2 b1 by b2 মানে হৈছে minus 3 by 6 minus 3 by 6 ইহঁতক 3 হৰণ যায় 3 গুণ 3 3 দুগুণ 6 আগত যেহেতু মাইনাছ চিন এটা আছে মাইনাছ দিব লাগিব আৰু থাকিব 1 by 2 এবাৰ ইহঁত যেহেতু সমান হৈ গ'ল এবাৰ আমি লিখিব লাগিব c1 by c2 তো c1 by c2 মানে হৈছে minus 11 by 22 minus 11 by 22 ইহঁতক 11 দি হৰণ যায় 11 গুণ 11 11 দুগুণ 22 তো চিনটো মাইনাছ আছে মাইনাছ লিখিলোঁ 1 by 2 থাকিব তো ইয়াতে আমি সবতে পালোঁ -1 by 2 -1 by 2 -1 by 2 তাৰ মানে গোটেইকেইটা সমান সেয়েহে আমি লিখিব লাগিব এতেকে a1 by a2 is equal b1 by b2 is equal c1 by c2 এইটো আমাৰ এই 2 নম্বৰ কন্ডিশনটো হৈছে আটাইকেইটা সমান তো আমি লিখিব লাগিব সংগত হ'ব এতেকে সংগত হ'ব ইয়াতে আমাৰ অংকটো শেষ Question number 5 to দিয়া আছে 4 by 3x plus 2y is equal 8 আৰু 2x plus 3y is equal 12 তে আমি অংকটো বহিত লিখি ললোঁ এতিয়া আমি এই সমীকৰণটো আৰ্হিত সজাই লিখোঁ আমি লিখিব লাগিব 4 by 3x plus 2y এই 8টো আমি পাওঁ হাতে লৈ গ'লে -8 হ'ব ইয়াতে 0 থাকিব আৰু এই সমীকৰণটো লিখি লওঁ 2x plus 3y এই 12টো আমি বাম হাতে লৈ আহিলে মাইনাস হৈ যাব এখানে থাকিব 0 এতিয়া এটো হ'ব a1 b1 c1 আৰু এটো হ'ব a2 b2 c2 এতিয়া আমি ইয়াতে a1 by a2 উলিয়াই লম তে a1 মানে হৈছে 4 by 3 4 by 3 আৰু a2 মানে হৈছে 2 ইয়াত যেহেতু একেবাৰে ওপৰত 4 আছে আমি 4 লিখি ললো তলত 2 আছে আৰু এই তিনিটো তলত আমি আহিব আহিলে 2 লগত পূৰণ হৈ যাব তে 2 ৰে 4 দুবাৰ হৰণ যায় ওপৰত থাকিব 2 তলত থাকিব 3 এবাৰ আমি b1 by b2 উলিয়াও তে b1 by b2 মানে হৈছে 2 by 3 2 by 3 আমি এটা সমান সমান পালো এবাৰ আমি c1 by c2 উলিয়াব লাগিব c1 by c2 is equal -8 by -12 -8 by -12 ইয়াতে মাইনাস মাইনাস ক্যান্সেল ইহতক আমাৰ 4 দি হৰণ যায় 4 দুগুণ 8 4 3 গুণ 12 এ কটাকটি কৰিলে 2 by 3 থাকিব তে আমি গোটেইকেইটা 2 by 3 2 by 3 2 by 3 পালো তাৰ মানে ইহত সমান সমান হ'ব তে আমি লিখিব লাগিব এতেকে a1 by a2 is equal b1 by b2 is equal c1 by c2 তো এইটো আমাৰ হৈছে 2 নম্বৰ কন্ডিশনটো a1 by a2 is equal b1 by b2 is equal c1 by c2 তো এই কন্ডিশনটো হলে আমি লিখিব লাগিব সংগত হ'ব এতেকে সংগত হ'ব ইয়াতে আমাৰ